মই ছোৱালীজনী এনেকুৱা মানে আজি বোলে ক'ৰবাত এইফালে নিৰ্দিষ্ট ঠাই নাই যে আজি আছিলোঁ হস্পিটেলত বুলি হস্পিটেলত থকা এটা বিশেষ কাৰণ আছিলে আৰু এইফালে চাওকচোন মৌচাকো দেখিলোঁ আমি তাতে ৰাতি হ'ল ৰাতি আহি পেলাই পালোহি ঘৰ আহি পাই ৰাতিপুৱা মায়ে মোক ক'লে ফুলখিনিত পানী দি দিবলৈ চাওকচোন কিমান ধুনীয়াকৈ ফুলবোৰ ফুলিছে যদি পানী নিদিওঁ তেতিয়া বাৰু ফুলবোৰ মৰহি নাযাবনে গতিকে ফুলবোৰত পানী দিবলৈ বুলি ৰেডি হ'লোঁ এইফালে ফুলবোৰত পানী দি আছোঁ লাহেকৈ আৰু চাওকচোন কিমান ধুনীয়াকৈ আৰু আপোনালোকে যদি আমাৰ ঘৰত ফুল কিনিব আহে তেতিয়া কিন্তু মোকে পাব দেই এনেই ধেমালি কৰিছোঁ দেই আমাৰ ঘৰত বাৰু ফুল বেচিম নে এইফালে পিছে ফুলবোৰত পানীও দি আছোঁ পানী দিয়াৰ লগতে মই কথা এটাও উপভোগ কৰিছোঁ যে ফুলবোৰত যদি এনেকৈ প্ৰতিপাল কৰা হয় তেতিয়া মনটো কিবা এটা বহুত বেছি ভাল লাগে মই ভবা নাছিলোঁ ইমানখিনি কাৰণটো হৈছে মই ইমান আজিলৈকে প্ৰতিপাল কৰিয়ে পোৱা নাই আজি যিখিনি কৰিছোঁ আৰু ৰ'দেও কৈছে নহয় যদি ফুলত পানী নিদিয়া তেতিয়া কিন্তু মৰহাই পেলাম দেই এইফালে মাটিও আছে মাটিতে সাৰো দিয়া আছে তাৰপাছতে এইফালে আমাৰ ঘৰত ক'লা জলকীয়া লাগিছে এইটো চাওক ক'লা জলকীয়া নামটো নাজানো সেইটো কাৰণে ক'লা জলকীয়া এয়াই নেকি বাৰু ছানফ্লাৱাৰ বুলি যে কৈ থাকে সূৰ্যমুখী ফুল মাজতে কিন্তু মোৰ মনটো বহুত বেছি বেয়া লাগিলে চাওকচোন ফুলপাহ পৰি আছে কেনেকৈ আৰু ফুলপাহ এতিয়া উঠাই থ'লোঁ তাৰপাছত কিন্তু এতিয়া কি কৰিম আৰু ন এইজোপা মোৰ পৰা লুকাই আছে ফুলজোপা মই কৈছোঁ তাক মোৰ ফালে চা কিন্তু মোৰ ফালে নাচায় মোৰ পৰা লুকাই আছে আৰু এই টিকলু ফুলপাহ মোৰ বহুত বেছি ভাল লাগে মানে একেবাৰে মোৰ প্ৰিয় ফুল বুলি ক'লেও বেয়া নহয় এইফালে পিছে আছে আম খাই পেলাই মানে আজি ভাবিছোঁ ফ্ৰিজৰ পানী খাওঁ যিহেতু গৰম আহি গ'ল তো আজিলৈ বাই